নমস্কার, এই বিশেষ সম্প্রচার মাজলে আপনাদের স্বাগত। মই প্রাঞ্জল। এতিয়া যেন জিয়াই থাকার অধিকার কোনো আপনার কাহিনী আহব, জীবনদায়িনী ঔষধ ক্রয় করব ক্ষমতাখিনির উপরতো হস্তক্ষেপ করা হব। এতিয়া আপনি ঔষধ ক্রয় করবলে এশবার চিন্তা করব লাগিব। যি ঔষধ আপনার দৈনন্দিন কামত দরকার, দৈনন্দিন আপনার স্বাস্থ্যের বাবে দরকার, সেই ঔষধও এতিয়া আপনি নিজের গাঁঠির ধনেরে কিনব নোৱাৰা অবস্থার সৃষ্টি হব। অতি দুর্ভাগ্যজনক, কারণ আমি আপনার জানাব বিচাৰিছো এই খবরটো অতি দুর্ভাগ্যজনক রূপে ইয়াক অভিহিত করা হয়েছে এই কারণেই, কারণ সেই জীবনদায়িনী ঔষধ, যি জীবনদায়িনী ঔষধে মানুহৰ জীবন রক্ষা করে, সেই জীবনদায়িনী ঔষধে মানুহক যিকোনো বিপদৰ পৰা রক্ষা করে, সেই ঔষধেই এতিয়া চৰা হৈছে। অর্থাৎ সেই ঔষধৰ দাম অত্যধিক হাৰত বৃদ্ধি পাইছে, একেলগে 20%, তাকো খুচুৰা বিক্রেতাসকলৰ বাবে। যিসকলে ফার্মাসীৰ পৰা আনি ঔষধবোৰ ক্ৰয় কৰে বা ফার্মাসীত গৈ ঔষধবোৰ ক্ৰয় কৰে, তেওঁলোকে এতিয়া অধিক ধন দিব লাগিব, মানে অধিক 20% হাৰত ধন দিব লাগিব সেই ঔষধবোৰ ক্ৰয় কৰাৰ বাবে। আৰু মন কৰিব, সেই ঔষধবোৰ নিত্য প্ৰয়োজনীয় ঔষধ, গেষ্ট্ৰিক, মধুমেহ অথবা হাইপারটেনশন বা উচ্চ রক্তচাপ, এইবোৰ বেমাৰৰ ঔষধৰ দাম বৃদ্ধি পাইছে। এই ঔষধবোৰ সাধাৰণতে প্ৰতিঘৰ মানুহতেই দৰকাৰ, প্ৰতিঘৰ লোকৰ। এনেধৰণৰ বহু পেচেণ্ট হয়তো আছে যিসকলৰ মধুমেহ ৰোগ আছে, যিসকলৰ উচ্চ ৰক্তচাপ ৰোগ আছে, যিসকলৰ গেষ্ট্ৰিক আছে, সেই ঔষধবোৰতেই এতিয়া 20% পৰ্যন্ত দাম বৃদ্ধি পাইছে। সদায় বা প্ৰতিদিনে ব্যৱহাৰ কৰা ঔষধৰ এই চৰা দামে সকলোভাৱে হতাগ্ৰস্ত কৰি তুলিছে আৰু সকলোৱে মূৰত সৰগ ভাগি পৰিছে। স্বাভাৱিকতে মূৰত সৰগ ভাগি পৰিব। আপুনি মই বেমাৰ হ'লেই এশবাৰ চিন্তা কৰোঁ। আমাৰ চিন্তাৰ কাৰণ হৈছে বেমাৰ হৈছে আমাৰ ঘৰৰ কোনোবা এজনৰ, তেওঁক হস্পিটেলত লৈ যোৱাৰ, হস্পিটেলত নি তেওঁৰ টেষ্ট কৰোৱাৰ বা আন আন আনুষংগিক যিবোৰ দিশ আছে ডক্টৰক দেখুৱাৰ, তাৰ নামত বহুত টকা দরকার। আজিকালি 2-3 হাজাৰ টকা নহলে নহয়। সেইখিনি কাম মই একেবারে ন্যূনতমটো কৈছোঁ। আপুনি যদি কিবা কাৰণত কিবা অলপ অসুবিধা হৈ আছে আপোনাৰ ঘৰৰ কোনোবা এজন সদস্য, তেওঁক হস্পিটেলত বা ডক্টৰ কাষত লৈ গ'ল, ডক্টৰ ভিজিটৰ নামতে 800-900 টকা, আকৌ যদি এক্সট্ৰাকৈ আপোনাক টেষ্ট কৰিব দিয়ে, সেই টেষ্টবোৰৰ নামত আপোনাৰ যাব প্ৰায় 3,000 বা 2,500 বা 4,000 টকা, কিছুমান টেষ্টততো 5,000-10,000 লৈকে গুচি যায়। তাৰপাছত আকৌ যেতিয়া ঔষধ ক্ৰয় কৰিবলৈ যাব, সেই ঔষধতো আপুনি বেছি দাম দিব লাগিব। আপুনি, মই উদাহৰণ সহকাৰে যদি কওঁ, পেৰাচিটামল প্ৰত্যেক ঘৰেই ব্যৱহাৰ কৰে, সেই পেৰাচিটামল ঔষধৰ দামো এতিয়া 20% বৃদ্ধি পাইছে। খুচুৰা মূল্যত কিনিবলৈ গ'লে আপুনি পেৰাচিটামল যদি আগতে 25 টকাত কিনিছিল, এতিয়া 30 টকাত কিনিব লাগিব। যদি আগতে 15 টকাত কিনিছিল, এতিয়া 25 বা 20 বা 25 টকাত কিনিব লাগিব। মুঠতে সেইবোৰ ঔষধৰ দাম বাঢ়ি গৈছে। আৰু এটা ঔষধ বহুতে ইউৰিক এচিডত ব্যৱহাৰ কৰে, সেই ঔষধটো হৈছে ফেবুটাস্পৰ্টি। হয়তো মোৰ এই মুহূৰ্তত ভিডিঅ' চাই থকা একাংশ লোকে ফেবুটাস্পৰ্টি ব্যৱহাৰ কৰে যাৰ ইউৰিক এচিড আছে। সেই ফেবুটাস্পৰ্টি ঔষধটো আগতে 190 টকাত পাইছিল আৰু এতিয়া বৰ্ধিত দামৰ পাছত সেই ঔষধটো আপুনি 204 টকাত ক্ৰয় কৰিব লাগিব। মাত্ৰ 10টা টেবলেটত 190 টকাৰ সলনি এতিয়া 204 টকা হ'ব। লগতে যিসকল লোকৰ ঘৰত শিশু আছে, সেই শিশুসকলৰ বিভিন্ন সামগ্ৰী বা ঔষধৰ দামো বৃদ্ধি পাইছে। সমান্তৰালভাৱে অক্সিভেন বুলি এটা দৰৱ আছে, সেই ঔষধটোৰ দামো বৃদ্ধি পাইছে। মুঠতে ঔষধৰ তালিকাখন বহুত দীঘলীয়া। কি কি ঔষধৰ দাম বৃদ্ধি পাইছে সেই তালিকাখনৰ কথা যদি ক'বলৈ যাওঁ, বহুত দীঘলীয়া। যি ঔষধ আপুনি পূৰ্বতে 190 টকাত কিনি আছিল, এতিয়া 204 টকাত কিনিব লাগিব। মই ক'লোৱেই, আপুনি ফাৰ্মাচীত গ'লে আপোনাৰ মূৰৰ ওপৰত সৰগ ভাগি পৰিব। পেট্ৰল ডিজেলৰ দামটো বাঢ়িছেই বা খাদ্য সামগ্ৰীৰ দামটো বাঢ়িছেই, এতিয়া জীৱনদায়িনী ঔষধৰ দামো এনেধৰণে বৃদ্ধি পোৱাটো হতাশজনক নহয় জানো? যি দেশখন দেশত এটাই মাত্ৰ দাবী উত্থাপন হৈ আহিছিল, ইয়াৰ আগৰ সম্প্ৰচাৰটো মই কৈছোঁ যে স্বাস্থ্য বিনামূলীয়া হ'ব লাগে, সেই স্বাস্থ্যৰ নামত বেপাৰ চলে, সেই স্বাস্থ্যৰ নামতেই এটা নেক্সাছ গঢ় লৈ উঠিছে। চৰকাৰী চিকিৎসালয়ত যদিও বিনামূলীয়া চিকিৎসা দিয়া বুলি কোৱা হয়, কিন্তু তাতো বহুত খেলিমেলি, ভালদৰে কাম নকৰে, চিকিৎসকে ভালদৰে নাচায়, আৰু প্ৰাইভেট হস্পিটেলত গ'লেই টকাৰ পাহাৰ গঢ়িব লগা হয়। আপুনি এটা ডাঙৰ অংক আপুনি নিজৰ পৰা হেৰুৱাব লগা হয়, টকাৰ অংক, আপুনি নিজৰ বেংক একাউণ্ট খালী কৰি দিবলগীয়া হয় প্ৰাইভেট হস্পিটেলত যদি যায়। আৰু চৰকাৰী হস্পিটেলত গ'লে আপুনি ভালদৰে চিকিৎসা নাপায়, ভালদৰে আপোনাক নাচায়, পৰীক্ষা নিৰীক্ষাবোৰ ভালকৈ নহয়, প্ৰয়োজনত বা সময়ত ৰিপৰ্টবোৰ নাহে,
বহু সময় লগাই রিপোর্টবুর আহতেই আর তাতো একাংশ লোকর অহংকার, একাংশ লোকর সরকারি চিকিৎসকর বা সরকারি প্রতিষ্ঠানত কাম করা লোকর গায়রা মনোভাব, আপনি কাম করব গলে, চিকিৎসা করব গলে, কিবা একটা পরীক্ষা করব গলে আপনার গুরুত্ব নিদিয়া এইবোরতো ব্যবহার আছে। আর এতিয়া ঔষধখিনি ক্রয় করবলেও আপনি নিজের গাঁঠির ধন পূর্বতকে বেশি ভঙাব লাগিব। যিসকল খাতি খোৱা লোক আছে, দরিদ্র লোক আছে, তেওঁলোকে কি করব? জেনেরিক ঔষধৰ কথা কোৱা হয়, কিন্তু জেনেরিক ঔষধ কিমান পায়? জেনেরিক ঔষধ কম দামত পোৱা বুলি সরকারে কব খোঁজে বা বিভিন্নজনে কয় যে ব্ৰেণ্ডেড ঔষধ কিনিব পৰা নাই, জেনেরিক ঔষধ খাওঁ। কিন্তু সেই জেনেরিক ঔষধবোৰ আমি কত পাম? ফার্মাসিত বিচাৰি গলেচোন জেনেরিক ঔষধ নাপাওঁ। গুৱাহাটীৰ কেবা ঠাইতো বহুকেইখন ফার্মাসিত আমি নিজেই ভ্রমণ কৰিছোঁ আৰু সেই পৰিভ্রমণ কালত আমি জেনেরিক ঔষধ বিচাৰিছোঁ প্ৰতিখন ফার্মাসিত, কিন্তু কতো কোনো ফার্মাসিত জেনেরিক ঔষধ নাৰাখে। দুই এখনত কৰবাত ৰাখিলেও সেইবোৰ ফার্মাসিতো প্ৰয়োজনীয় যিখিনি জেনেরিক ঔষধ যদি কিবা কাৰণত ডক্টৰক অনুৰোধ কৰি মই প্ৰেছক্ৰাইব কৰাইও ললোঁ, সেই জেনেরিক ঔষধখিনি কিন্তু সেই ফার্মাসিখনত নাথাকিব পাৰে। আপোনাক কব যে আৰু দহ দিন পাছত আহক, দহ দিন পাছত আমি আনি দিম। আপোনাৰ বেমাৰ এটা দহ দিনলৈকে ৰৈ থাকিব নেকি? বেমাৰ এটা যি ক্ষতি কৰিবলগা আছে এক মিনিটত বা এক মুহূৰ্ততে ক্ষতি কৰিব। আপুনি যদি প্ৰয়োজনত দৰৱটো নাপায় তেনেহ'লে সেই দৰৱটোৰ কোনো মূল্য নাই, পাছত পায়, দহ দিন পাছত পায়। জেনেরিক ঔষধো নাপায় এতিয়া। আৰু এতিয়া ব্ৰেণ্ডেড ঔষধ কিনিব গ'লেও আপুনি ২০% অধিক বা ২০% অধিক মূল্য দিব লাগিব। ইয়াতকৈ পৰিতাপৰ কথা কি হ'ব পাৰে? ইয়াতকৈ দুৰ্ভাগ্যজনক কি হ'ব পাৰে আমাৰ জনতাৰ বাবে? মূৰৰ ওপৰত সৰগ ভাগি পৰিব যিসকল ঘৰত, যিসকল লোকৰ পৰিয়ালত একো একোজন পেচেণ্ট আছে, তেওঁলোকে মৰ্মবেদনাটো উপলব্ধি কৰিব পাৰিছে এই ভিডিঅ'টোৰ জৰিয়তে। যিসকল ঘৰৰ পৰিয়ালৰ কোনোবা এজন সদস্য ক্ৰনিক কিডনী ডিজিজ অথবা মধুমেহ অথবা হাইপাৰটেনশ্যন অর্থাৎ উচ্চ রক্তচাপ বা তেনেধরনের কিবা কিবি রোগত আক্রান্ত, তেওঁলোকে এই মর্মবেদনা ভালকে উপলব্ধি করব পাৰিছে। কিন্তু আমি উপলব্ধি করব পাৰিছোঁ, আন দহজনে পাৰিছে, কিন্তু সরকারে সেই কথা উপলব্ধি করব নোৱাৰে। সরকারক যেতিয়া আমি প্রশ্ন সোধো তেতিয়াই সরকারে মূৰ পুলুকা মারে, বিষয়টোৰ পৰা আঁতৰি যাবলৈ চেষ্টা করে, কৰবাত কিবা কিবি উদাহরণ দি থৈ দিয়ে, তাৰ বাহিৰে কিন্তু একো নাই। মূল দায়িত্ব হৈছে সরকারৰ যে মানুহক নিরাপত্তা দিয়া, মানুহক প্রয়োজনত বিপদৰ সময়ত সহায় করা। ঔষধটো মানুহৰ অতি বিপদৰ বন্ধু, এই ঔষধেই মানুহৰ জীৱন ৰক্ষা কৰে। সেই ঔষধো এতিয়া অধিক দামত ক্ৰয় কৰিব লাগিব, তাতকৈ কি বেয়া হ'ব পাৰে? আৰু আজি বঢ়া নাই নহয়, সময় সময়তো ঔষধৰ দাম বাঢ়িয়ে আছে। এইবাৰ 20% বাঢ়িলে, তাৰ কেইদিনমান পূৰ্বেও একাংশ ঔষধ ব্ৰেণ্ডত দাম বঢ়াইছিল, ভাল ভাল ব্ৰেণ্ডত যিবোৰ ঔষধ দৰকাৰ সেইবোৰ ঔষধৰ দামটো সময় সময়ে বাঢ়িয়ে আছে। এবছৰৰ ভিতৰতে ঔষধৰ দুবাৰ বা তিনিবাৰ দাম বাঢ়ি যায়, কেতিয়াবা কিছুমানত দুবছৰৰ ভিতৰতে তিনি চাৰিবাৰ বাঢ়ি যায়। মুঠতে ঘনাই ঔষধৰ দাম বৃদ্ধি পাই গৈ আছে, কিন্তু ঔষধ কোম্পানীবোৰে ঔষধৰ দাম বৃদ্ধি কৰি নিজৰ মুনাফা ঠিকেই লৈ আছে, কিন্তু এইসকল দুৰ্ভগীয়া লোকৰ কথা এবাৰ চিন্তা কৰা নাই। ঔষধৰ ইমান বৰ্ধিত মূল্যৰ প্ৰকৃত কাৰণটো যদি চৰকাৰে স্পষ্টভাৱে কৈ নিদিয়ে, স্বাভাৱিকতে মনত বহুখিনি প্ৰশ্ন থাকিব জনসাধাৰণৰ। সরকারের প্রতি এই প্রশ্ন আর আমারও প্রশ্ন যে ঔষধৰ এই বর্ধিত মূল্যের মূল কথাটো আপনি কই দিও, কিয় ঔষধৰ ইমান বর্ধিত মূল্য হয়েছে? ঔষধ নির্মাণ করতে ঔষধৰ বাবে যিখিনি মেটেরিয়াল দরকার হয় সেই মেটেরিয়ালখিনি আনোতে কি কারণত ইমান বর্ধিত মূল্য হয়েছে? আর ইমান ঘনাই মূল্য বৃদ্ধি হয়নে? ইমান ঘনাই কেঁচামালের দাম বাড়িছেনে ঔষধৰ, যিবোৰ কেঁচামালের জড়িয়ে ঔষধ নির্মাণ করা হয়, যিবোৰ কেমিকেলের জড়িয়ে ঔষধ নির্মাণ করা হয়, সেইবোৰৰ ইমানেই নাটনি হয়েছেনে? ইমান ঘনাই সেইবোৰৰ দাম বাঢ়িছেনে যাৰ বাবে ঔষধৰ দাম ইমান ঘনাই বৃদ্ধি কৰি আছে আপোনালোকে? ঔষধৰ দাম বৃদ্ধিৰ কিবা এটাতো কাৰণ থাকিব, প্ৰকৃত কাৰণ কিয় ঔষধৰ দাম বৃদ্ধি কৰিছে সেইটো কিয় জনসাধাৰণক স্পষ্ট কৰি দিয়া নাই? জনসাধাৰণে ইয়াৰ উত্তৰ বিচাৰিছে, কাৰণ এয়া কেৱল ব্যৱসায় নহয়, ঔষধৰ সমগ্ৰ প্ৰক্ৰিয়াটো মানুহৰ জীৱনৰ সৈতে জড়িত। কেৱল ব্যৱসায়ই নহয়, ইয়াক জীৱনৰ সৈতে জড়িত এটা বিষয় হিচাপে চাব লাগিব, আৰু য'ত জীৱনৰ সৈতে জড়িত বিষয় হৈ থাকে তাত ব্যৱসায় হ'ব নোৱাৰে। ব্যৱসায় কৰক কিন্তু এটা নিৰ্দিষ্ট পৰিসীমাত থাকে, কিন্তু সেই ব্যৱসায়ৰ নামত মানুহ এজনৰ জীৱন পংগুত্বলৈ নিব আপোনালোকে নোৱাৰে, বা মানুহ এজনক মৃত্যুৰে আপোনালোকে মৃত্যু দিব নোৱাৰে মানুহ এজনক। ইয়াৰ প্ৰকৃত কাৰণ লাগে আমাক, যদি আপোনালোকে প্ৰকৃত কাৰণ দিব নোৱাৰে ইয়াৰ পোনপটীয়া সমালোচনা হৈ থাকিব। আমি সংবাদ মাধ্যমে বাৰু সমালোচনা কৰি থাকিম আৰু জনসাধাৰণে হয়তো প্ৰতিবাদ কৰিব, আমি আমাৰ দায়িত্ব সমালোচনাৰে কৰি থাকিম, আৰু জনসাধাৰণে কিন্তু নিজৰ মন্তব্য প্ৰতিবাদেৰে দিব পাৰে, সেইটো আশংকাও কৰিব পাৰে। ইয়াৰ জনসাধাৰণৰ ফিডবেকবোৰ লৈ আমি এই বাতৰি সম্প্ৰচাৰ কৰিছোঁ বা এই বিশেষ
বিশ্লেষণাত্মক ভিডিওটো আপোনালোকলৈ আনিছো আমাৰ যিহকৰ সন্মানীয় দৰ্শক আছে সেই সন্মানীয় দৰ্শকসকলক কৈছো আপোনালোকে কমেন্ট বক্সত নিজৰ নিজৰ মতামতবোৰ দিয়ক আপোনালোকে কি বিচাৰে আপোনালোকে ইয়াৰ উত্তৰ কেনে ধৰণে বিচাৰে আপোনালোকৰ যিবোৰ পইণ্ট আছে বা যিবোৰ বিন্দু আছে সেইবোৰ উপস্থাপন কৰক কাৰণ সকলো বিন্দু আমি একেলগে আয়ত্ত কৰিব পৰা হয়তো নাই কাৰণ যিখিনি আমি তথ্য পাইছোঁ সেই তথ্যৰ আধাৰত এইখিনি কথা কৈছোঁ তাত বিভিন্ন ধৰণৰ কথা থাকিব পাৰে আন আন আনুষংগিক ৰূপত সেইখিনি আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ কমেণ্ট বক্সত গৈ দিয়ক আৰু সেইখিনি আমি গুৰুত্ব সহকাৰে চাম আৰু পৰৱৰ্তী সময়ত এই ভিডিঅ'টো যিসকলে চাব তেওঁলোকে কমেণ্ট বক্সৰ সেই কমেণ্টবোৰ চাব বাকী আপোনালোকৰ ওপৰত দিছোঁ আপোনালোকে কি মতামত আগবঢ়াই আমি মতামতবোৰৰ বাবে অপেক্ষা কৰিম ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ কাষলৈ আহিম নমস্কাৰ